নমস্কাৰ স্বাগতম জনাইছো আপোনালোকক প্ৰাঞ্জল ক্ৰিয়েচন ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ আজি আমি আপোনালোকৰ লগত কথা পাতিম সূৰ্য থিয়েটাৰৰ 2022-23 নাট্যবৰ্ষত কোন কোন নাট্যকাৰৰ কি কি নাটক থাকিব আৰু কোন কোন অভিনেতা অভিনেত্ৰীক সূৰ্য থিয়েটাৰৰ মঞ্চত আপোনালোকে দেখিবলৈ পাব ভিডিঅটো আৰম্ভ কৰাৰ আগত যদি আপোনালোকে ভ্ৰাম্যমান থিয়েটাৰৰ খবৰবোৰ সকলোতকৈ প্ৰথমে চাব বিচাৰে তেতিয়াহ'লে প্ৰাঞ্জল ক্ৰিয়েচন ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব তো আহক বন্ধু বান্ধৱীসকল ভিডিঅটো আৰম্ভ কৰোঁ বিগত বৰ্ষসমূহৰ পূৰ্ণ সফলতাৰ আদ ধৰি দুটা বৰ্ষৰ বিৰতিৰ অন্তত আকৌ আপোনালোকৰ মাজলৈ এক নতুন ৰূপত আহি আছে অসমৰ ভ্ৰাম্যমান নাট্য জগতৰ এটি আগশাৰীৰ নাট্য দল সূৰ্য থিয়েটাৰ ভ্ৰাম্যমান নাট্য জগতৰ আগশাৰীৰ ভ্ৰাম্যমান নাট্য দল থিয়েটাৰ সূৰ্যৰ অষ্টম নাট্যবৰ্ষৰ ব্যয়বহুল আয়োজন 2022-23 নাট্যবৰ্ষত থিয়েটাৰ সূৰ্যৰ মঞ্চত দেখিবলৈ পাব নাট্যকাৰ পৰিচালক অভিজিৎ ভট্টাচাৰ্যৰ তীক্ষ্ণ কলমৰ সৃষ্টি মই হেন্দুৰ নলওঁ আৰু এখন অভিজিৎ ভট্টাচাৰ্যৰ নাট মহাকবি কালিদাসৰ অমৰ সৃষ্টি অভিজ্ঞান শকুন্তলমৰ আধাৰত ৰচিত শকুন্তলা আনহাতে থিয়েটাৰ সূৰ্যৰ মঞ্চত আন এক বিলাসী আয়োজন যুৱ নাট্যকাৰ প্ৰশান্ত মেনাৰ তীক্ষ্ণ কলমৰ পৰা নিৰ্গত পৰশুৰামৰ প্ৰেয়সী বিগত দুটা বৰ্ষত কৰোণাৰ ফলত বন্ধ হৈ আছিল থিয়েটাৰ সূৰ্য আগন্তুক 2022-23 নাট্যবৰ্ষত নতুন উদ্যম আৰু নতুনত্বৰ প্ৰস্তুতিৰে থিয়েটাৰ সূৰ্যৰ বিলাসী মঞ্চত সমাহাৰ ঘটিব ভ্ৰাম্যমান নাট্য জগতৰ কেইবাগৰাকীও নাট্যযোদ্ধা য'ত অভিনয় কৰিব বলিষ্ঠ অভিনেতা প্ৰাণজিৎ দাস ট্ৰেজিক মাফিয়া খ্যাত সঞ্জীৱ শৰ্মা ভ্ৰাম্যমান নাট্য জগত তথা সৰু পৰ্দাৰ সুদৰ্শন নায়ক সুকুমাৰ বৰ্মন নৱজ্যোতি কাশ্যপ জয়ন্ত শৰ্মা সুনয়ন শৰ্মা মহাময়ী অভিনেত্ৰী দেৱাশ্ৰী দাস হেলেনা আখতাৰ মঞ্চৰ জনপ্ৰিয় অভিনেত্ৰী অৰ্চনা বৰা আৰু লগতে থাকিব এডল ন পুৰণি অভিনেতা অভিনেত্ৰী থিয়েটাৰ সূৰ্যৰ প্ৰযোজক মুনীন্দ্ৰ বৰ্মন আৰু পৰিকল্পক উত্তম শৰ্মাৰ জন্মলগ্নৰে পৰা বিশেষ জনপ্ৰিয়তা লাভ কৰা থিয়েটাৰ সূৰ্যৰ আগন্তুক নাট্যবৰ্ষক লৈ যথেষ্ট আশাবাদী প্ৰযোজক পৰিচালক তথা শিল্পীসকল এইখিনিতে আমাৰ প্ৰাঞ্জল ক্ৰিয়েচন ইউটিউব চেনেলৰ তৰফৰ পৰা সূৰ্য থিয়েটাৰৰ সমূহ কৰ্মকৰ্তালৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ যদি আপোনালোকে ভ্ৰাম্যমান থিয়েটাৰৰ খবৰবোৰ সকলোতকৈ প্ৰথমে চাব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব ধন্যবাদ